19 এপ্রিলৰ পৰা 21 এপ্রিলৰ ভিতৰত ঘোষণা হ'ব মেট্ৰিকৰ ফলাফল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৰিলে ঘোষণা মেট্ৰিকৰ ৰিজাল্ট দিব কোন তাৰিখে দিব 19 20 21 তাৰিখ মানে মেট্ৰিকৰ ৰিজাল্ট দিব ইয়াৰ পূৰ্বে বিহুৰ মাজতে মেট্ৰিকৰ ফলাফল ঘোষণা হ'ব বুলি সোমবাৰে হদৰি কৰিছিল শিক্ষামন্ত্রী ৰণোজ পেগুৱে হুনকালে দিব আগতকে আগতিয়া হ'ব এপ্ৰিল মাহৰ ভিতৰতে হ'ব ৰিজাল্ট বিহুৰ আখে পাখে হ'ব বিহুৰ আনন্দৰ মাজতে হ'ব বিহুৰ মাজতে এবাৰ নিৰ্বাচনৰ ধাম খমিয়া আৰু তাৰ মাজতে সংযোজন ঘটিব মেট্ৰিকৰ ফলাফল উল্লেখযোগ্য যে এইবাৰেই সেবাৰ অন্তিমটো মেট্ৰিক পৰীক্ষা আনহাতে আগন্তুক শিক্ষাবৰ্ষটো অনুষ্ঠিত হ'ব মেট্ৰিক কিন্তু অহা বৰ্ষত সেবাৰ পৰিৱৰ্তে অসম ৰাজ্যিক স্কুল শিক্ষা বৰ্ডে অনুষ্ঠিত কৰিব মেট্ৰিক যাৰ বাবে শীঘ্ৰেই গঠন কৰা হ'ব ASSEB শিক্ষা বিভাগে সদৰি কৰিলে এই কথা ইফালে আগন্তুক শিক্ষাবৰ্ষত মেট্ৰিক অনুষ্ঠিত হ'লেও নাথাকিব শীৰ্ষ দহটা স্থানৰ ব্যৱস্থা আগন্তুক শিক্ষাবৰ্ষতেই নহয় চলিত বৰ্ষতো নাথাকে শীৰ্ষ দহটা স্থানৰ ব্যৱস্থা কিয়নো শীৰ্ষ দহটা স্থানক লৈ ৰাজ্য চৰকাৰৰ এই পৰ্যন্ত বৰ্ডে লাভ কৰা নাই কোনো সেউজ সংকেত অন্তিমবাৰৰ বাবে সেবাই ঘোষণা কৰিব মেট্ৰিকৰ ফলাফল যাৰ বাবে পূৰ্ণোদ্যমে বৰ্ডে চলাইছে প্ৰস্তুতি ত্ৰুটিহীনভাৱে ফলাফল ঘোষণাত গুৰুত্ব আৰোপ কৰিছে সেবাই হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ঊনৈশ এপ্ৰিলৰ পৰা 21 এপ্ৰিলৰ ভিতৰত ঘোষণা হ'ব মেট্ৰিকৰ ফলাফল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে ঘোষণা মেট্ৰিকৰ ৰিজাল্ট দিব কোন তাৰিখে দিব 19 20 21 তাৰিখ মানে মেট্ৰিকৰ ৰিজাল্ট দিব ইয়াৰ পূৰ্বে বিহুৰ মাজতে মেট্ৰিকৰ ফলাফল ঘোষণা হ'ব বুলি সোমবাৰে সদৰি কৰিছিল শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে সোনকালে দিব আগতকে আগতীয়া হ'ব এপ্ৰিল মাহৰ ভিতৰতে হ'ব ৰিজাল্ট বিহুৰ আখে পাখে হ'ব বিহুৰ আনন্দৰ মাজতে হ'ব বিহুৰ মাজতে এইবাৰ নিৰ্বাচনৰ ধাম খমিয়া আৰু তাৰ মাজতে সংযোজন ঘটিব মেট্ৰিকৰ ফলাফল উল্লেখযোগ্য যে এইবাৰেই সেবাৰ অন্তিমটো মেট্ৰিক পৰীক্ষা আনহাতে আগন্তুক শিক্ষাবৰ্ষটো অনুষ্ঠিত হ'ব মেট্ৰিক কিন্তু অহা বৰ্ষত সেবাৰ পৰিৱৰ্তে অসম ৰাজ্যিক স্কুল শিক্ষা বৰ্ডে অনুষ্ঠিত কৰিব মেট্ৰিক যাৰ বাবে শীঘ্ৰেই গঠন কৰা হ'ব ASSEB শিক্ষা বিভাগে সদৰি কৰিলে এই কথা ইফালে আগন্তুক শিক্ষাবৰ্ষত মেট্ৰিক অনুষ্ঠিত হ'লেও নাথাকিব শীৰ্ষ দহটা স্থানৰ ব্যৱস্থা আগন্তুক শিক্ষাবৰ্ষতেই নহয় চলিত বৰ্ষতো নাথাকে শীৰ্ষ দহটা স্থানৰ ব্যৱস্থা কিয়নো শীৰ্ষ দহটা স্থানক লৈ ৰাজ্য চৰকাৰৰ এই পৰ্যন্ত বৰ্ডে লাভ কৰা নাই কোনো সেউজ সংকেত অন্তিমবাৰৰ বাবে সেবাই ঘোষণা কৰিব মেট্ৰিকৰ ফলাফল যাৰ বাবে পূৰ্ণোদ্যমে বৰ্ডে চলাইছে প্ৰস্তুতি ত্ৰুটিহীনভাৱে ফলাফল ঘোষণাত গুৰুত্ব আৰোপ কৰিছে সেবাই হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট